নমস্কার, মোৰ আন এটি ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজি মই যাবলৈ ওলাইছোঁ মেডাম মেফি, আমাৰ ওচৰতে টাই সাংস্কৃতিক বিকাশ কেন্দ্ৰত মেডাম মেফি উদযাপন কৰা হৈছে, তালৈকে যাবলৈ ওলাইছোঁ। কি কিনো কৰে তাত, কেনেকৈ পূজা কৰে, বলকচোন আপোনালোকেও চাব। আপোনালোকে এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাব, আপোনালোকক মই দেখুৱাম কেনেকৈ আমাৰ আহোমসকলে মেডাম মেফি উদযাপন কৰে, কি কি কৰে। ভিডিঅ'টো সম্পূৰ্ণকৈ আপোনালোকে চাব। গতিকে আমাৰ মন্ত্ৰ আৰম্ভ কৰিব লৈছোঁ। সেয়া মুৰ্গী চফা কৰি হৈছে আৰু আমাৰ গাহৰি মাংস খাবলৈ হৈ গ'ল, গাহৰি ভাত। পূজা আৰু অলপ বাকী আছে। মোৰ নাম লাউকি চাংবন, মোৰ ঘৰ পাঠচাপুৰ
নাহৰলি গাঁও হয় মই অৱশ্যে আমাৰ পৰিৱেশক আমাৰ গোটেই মহনীয়া ঠাই পৰিয়ালৰ আমি মই দেহ ঠাই ফেমিলি পৰিয়ালৰ কি কয় যে বহু বছৰৰ পৰা মই এই মেৰামেফি অনুষ্ঠানটোৰ লগত জড়িত বা এনেকৈ লৈ আমি এইবিলাক আমি ঘৰতে আমি কৰোঁ হৈছে ডেন্সিং মাহত আমি মেৰামেফি কৰোঁ আমাৰ ঘৰৰ উপৰিপুৰুষক আমাৰ ডাম্ফি পূজা কৰোঁ আৰু ইয়াত মানে আমাৰ ধৰক 31 জানুৱাৰী তাৰিখ এতিয়া চৰকাৰে ধাৰ্য কৰি দিছে এটা বন্ধ দিন হিচাপে সেই বন্ধটো আমাৰ গোটেই আমাৰ হেৰি কি কয় টাই আহোমসকলে পূজা অৰ্চনা কৰে আৰু পূজা অৰ্চনাৰ যোগেদি আমাৰ এটা বিশ্বাস যে আমাৰ সম্প্ৰীতি বাঢ়ে আৰু আমাৰ পৰিপুৰুষক আৰাধনা কৰি তেখেতসকলৰ আশীৰ্বাদ পোৱা হয় সেইকাৰণে এই পূজাটো কোৱা হয় আৰু পৰিপুৰুষৰ আশীৰ্বাদত আমাৰ এই কি কয় বহুত মানে কল্যাণ হয় বুলি আমাৰ বিশ্বাস আছে আৰু সেইকাৰণে এই পূজাটো আমাৰ পুৰণি কালৰ পৰা চলি আছে যদিও আমাৰ এতিয়া আজিকালি জাক জমকভাৱে কৰে তথাপিতো আমাৰ এই পূজা ৰজা দিনৰ পৰাই চলি আছে আহোম ৰজা চাউলুং চুকাফাৰ দিনৰ পৰা ধাৰাবাহিকভাৱে একেবাৰে শেষৰ স্বৰ্গদেউ চন্দ্ৰকান্ত আৰু কি কয় মানে এই পুৰন্দৰ সিংহ স্বৰ্গদেউ দিনলৈকে কৰি আছিল ব্ৰিটিছ যুগত কিছু ইয়াৰ ম্লান পৰিছিল তাৰপাছতো আমাৰ মানুহে ঘৰুৱাভাৱে বা কিছু অনুষ্ঠবীয়াকৈ হ'লেও কৰি আছিল তাৰপিছত বহুত দিন মানে হেৰি নহৈছিল তাৰপিছত আমাৰ আগৰ প্ৰাক্তন হেৰি মুখ্যমন্ত্ৰী দামচাও হিতেশ শইকীয়াদেৱে মানে এটা চৰকাৰী ঘোষণা কৰিলে যে 31 ডিচেম্বৰ দিনা 31 জানুৱাৰী দিনাখনি এই কি কয় মেনামহি পাতে পতা হওক বুলি আৰু অৱশ্যে এইটো টাইমতে আমাৰ মেনামহি পতা হয় আৰু সেই দিন ধৰি এতিয়া এটা জাক জমক পৰিৱেশত আমাৰ সকলো টাই আহোমসকলে মিলি জুলি ককাই ভাই ভাই ভনীসকলে একেলগে আমি এসাঁজ ভাত খাওঁ উপৰিপুৰুষক আমি আমাৰ খোৱা খাদ্যদ্ৰব্য বিশেষকৈ তেখেতসকলক আমি লোক লাও কুকুৰা মাংস সৈতে তেখেতসকলক দিয়া হয় আৰু আমিও তেখেতলোকে হওঁ একেলগে খাওঁ এইধৰণে আমাৰ মেলামেফি অনুষ্ঠানটো পতা হয় আৰু ধন্যবাদ শ্বুটিং কৰিছা এনে টনাটনি কৰি থাকিলে মানে টনাটনি কাম নহয় গেছ হ'লেও ফুলিব কাষত লাগি যাবগৈ না যাব হাৱাহে যাব ৰুম কেতিয়া আটা ছয়